চাক এইবিল হল ভোট জলকিয়া মানে এই আপনার চাউলের বেগ থাকে সেবিল কাটি ধাকে এটা পটর সাইজ দিয়ে দো মিনিমামী বারো ইঞ্চির উপর হব লাগিব যদি আপনি ভোট জলকিয়া এনে লগাব বিচারে আজির প্রায় এমাহ পঞ্চলিশ দিন হল ধরনের ভোট জলক কেবল ইয়াদাই থাক উলি অহা আরম্ভ হয়েছে আর গোসুল জোপা যদি চাই আপুনি কিমান সুন্দৰ সুস্থ হৈ উঠিছে মই ইয়াত কোনো ধৰণৰ মেডিচিন প্ৰয়োগ কৰা নাই কোনো ৰাসায়নিক একো ঔষধে ব্যৱহাৰ কৰা নাই কিন্তু যেতিয়া মই মাটি প্ৰস্তুত কৰিছিলোঁ তেতিয়া মই মাটি ধুনীয়াকৈ প্ৰস্তুত কৰি লৈছিলোঁ আৰু ৰোপণ কৰিছোঁ তাৰ ফলস্বৰূপে কি হৈছে গছবিলাক কিমান ধুনীয়াকৈ ঠন ধৰি উঠিছে চাওক আৰু প্ৰায় পোন্ধৰ বিছ দিন পিছতে ইয়াত ফুল আহিব ধুনীয়াকৈ আৰু ফললৈ ৰূপান্তৰিত হৈ যাব এইবিলাক পুলি আপোনালোকে দেখা গৈছে এইবিলাক পুলিৰ পৰা মই লগাইছিলোঁ পুলিবিলাক যিহেতু পুলি বেগত আছে এইবিলাক গ্ৰ হোৱা নাই কিন্তু সেই গছবিলাক চাওক যিমান মাটি পোৱাৰ লগে লগে কিমান ধুনীয়াকৈ ঠন ধৰি উঠিলে ইয়াৰ কাৰণে মাটি প্ৰস্তুত কৰোঁতে মই যাৰ ওপৰত সবিশেষ ভিডিঅ' আছে আপোনালোকে চোৱা নাই আগে পিছে তেনেহ'লে সেইটো গৈ পেলাই নিশ্চয় চাই ল'ব বা মই আকৌ এবাৰ আপোনাক কৈ দিছোঁ থাৰ্টি পাৰ্চেণ্ট আপোনালোকে গোবৰ দিব থাৰ্টি পাৰ্চেণ্ট আপোনালোকে কম্প'ষ্ট যিকোনো কেঁচুসাৰ বা জৈ জৈবিক খার দিব আর তাৰপিছত ফৰ্টি পাৰ্চেণ্ট আপোনালোকে মাটি দিব তার উপর আপোনালোকে মাটি বেশি নিদিব কেনেকুৱা হব লাগিব চাওক মাটিটো একদম নিমজ নৰম হব নরম এয়া চাওক মই যদি আপোনাক পাৰোঁ দেখুৱাইছোঁ ইয়াত এয়া চাওক মাটিটো একেবারে ভুরভুরিয়ে মানে পানি আপোনাৰ ৰখিব নালাগে লাগিলে আপোনালোকে টেন পাৰ্চেণ্টমান যদি ৰঙা মাটি হয় আপোনাৰ বা কাঠ মাটি হয় তেনেহলে বালি মিক্স কৰি লব মই ইয়াত বালি মিক্স মই ইয়াত ধানৰ ভুচি হোক বা কাঠৰ গুড়া হওক তেনেধৰণে মিক্স কৰোঁ মই বিশেষকৈ ইয়াত ধানৰ ভুচি ব্যৱহাৰ কৰিছিলোঁ এইটো মিশ্ৰণটো যিটো আছিলে মোৰ ইয়াত আছেই ইয়াত মই ব্যৱহাৰ কৰিছিলোঁ ধানৰ ভুচি আপোনালোকে ধানৰ ভুচি ব্যৱহাৰ কৰিব পাৰে ধৰি ৰাখিব ৰাখিব নালাগে বস্তুটোৱে এই মাটিটো মানে আপনার পানি দিয়ার লগে পানিট কি হয় ড্রেন হয়ে পেলা তলো গুছি যায় মানে কোনো ধরনের বেমার আজার নাহে এতিয়া ভোট আপনি কি সার দিবেন যদি রাসায়নিক দিব বিচাৰে এইটো সময়ত এতিয়া যিহেতু ফুল অহা সময় হয়েছে এতিয়া আপোনালোকে ধৰক এটা যদি বাৰ ইঞ্চি বা চৈধ্য ইঞ্চি পট আছে তাত আপোনালোকে দহটাৰ পৰা বাৰটা গুটি ডি দিব পাৰে আর পটাশ যদি দিয়ে আধা চামুচমান তেতিয়া কি হব ৰাসায়নিকত উঠি যাব আর জৈবিকত আপোনালোকে যদি দিব বিচাৰে এতিয়া ঠাণ্ডা দিন কেন সৰিয়হৰ খলি হৈ আপোনালোকে পঞ্চাছ গ্ৰামমান চাৰিওফালে দি ফালে পানীত দি পানি তাক ধুনীয়াকৈ মানে যাতে মাটিৰ তলত গুচি যায় তেনেধৰণে দিলে হ'ল বা সৰিয়হ হলিহে লিকুইড বনাই পেলাই আপুনি দিব পাৰে বা নিকেক যদি আছে আপোনালোকৰ নিমৰ পাউডাৰ দিব পাৰে বা বন মিল যদি আছে বন মিল দিব পাৰে বা ভাৰ্মী কম্প'ষ্ট যদি আছে ভাৰ্মী কম্প'ষ্ট মানে পোন্ধৰ বিছ দিনৰ মূৰে মূৰে অলপ অলপকৈ যদি সাৰবিলাক দি থাকে আপোনালোকে ৰাসায়নিক হওক জৈৱিক হওক তেতিয়া খুব ধুনীয়া এটা প্ৰডাকশ্যন হয় মই সেইটো আগৰ পৰা এক্সপেৰিয়েঞ্চ কৰি চাইছোঁ এয়া চাওক মই কিমান ইয়াত গেপ দিছোঁ মানে কিছুমান মানুহে লগাই দিয়ে একদম ভৰ্তি কৰি পেলাই ইয়াৰ ওপৰত পুলিটো লগাই পিছত অসুবিধা হয় কিন্তু মই ইয়াত প্ৰায় চাৰি পাঁচ ইঞ্চিমান এৰিছোঁ এতিয়া মই যেতিয়া সাৰ অলপ দিম অলপ ওপৰৰ পৰা খাৰুৱা মাটি অলপ দি দিম এয়া চাওক প্ৰতিজোপা গছে চাওক মই এনেধৰণে জেগাডোখৰত থৈ দিছোঁ আৰু যিমানেই গছ বৃদ্ধি হৈ আহিব এইটো আকৌ মোৰ খুলিব পৰা চিষ্টেম আছে এইটো মই ফল্ডিং কৰি থৈছোঁ আকৌ ইয়াত খুলি দিম ইয়াত ধৰক এই গছটো আপোনাৰ যিমান হাইট আহিব ধৰক ইমানটো হাইট আহিলে এইটো আকৌ মই গুৰিটো অলপ মাটি উঠাই দিম তেতিয়া কি হ'ব গুড়িটো আপোনাৰ ষ্টেম্পটো মোটা হৈ আহিব আৰু মাটিয়ে যেতিয়া ঢাক খাব তেতিয়া গছবিলাক নপৰে এয়া চাওক গুগুণবেলিয়ে গুগুণবেলিয়া মই নিজে কাটিং কৰি পেলাই লগাইছিলোঁ কেনেধৰণে ফুলি আছে এইটো মই এটা গ্ৰ' বেগত নিজে বনোৱা গ্ৰ' বেগত লগাবলৈ চেষ্টা কৰিছোঁ আৰু এইটো চাওক মই মাটিৰ পত লগাইছিলোঁ গুগুণবেলিয়া এইটো কাটিঙৰ পৰা লগাইছিলোঁ আৰু কিমান ধুনীয়াকৈ এতিয়া ফুলিব আৰম্ভ কৰিছে এই ভোট জলকীয়া পুলিবিলাক মই তেতিয়া নিজে ঘৰতে প্ৰস্তুত কৰি লৈছোঁ আৰু কেইটামান এনেই মই লগাইছিলোঁ এইটো চাওক ইয়াত এটা ভুট জলকীয়া পুলি আছে পানি চানি দিয়া হোৱা নাই শুকাই গৈছে তাৰ তার অলপ পিছ পৰি আছে একুনা এই লাইনত চাওক এইবিলাক ঘাঁহ বন আপোনালোকে মাঝে মাঝে উঠাই থাকিব ঘাঁহ বন যদি বেছি হয় তেতিয়াও গছটো বৃদ্ধি নয় আর মানুষে কিছুমান কয় যে থ্ৰী জি কৰিব লাগে টু জি কৰিব লাগে মই টু জি থ্ৰী জি কাটিং কিন্তু একো নকৰোঁ নিজে ডালবিলাক সময় সময়ত নিজে ডালবিলাক বাড়ি মানে আহি যায় আপুনি চিজি কাটিং নকৰিলেও হয় কিন্তু চাওক এই ইয়াৰ আগটো যেতিয়া মৰি গৈছিলে ইয়াৰ পৰা চাৰি পাঁচটা ডাল মেলিছিলে কিন্তু এই গছটো চাওক যদি এই গছটোত মই আগো ছিঙা নাছিলোঁ আৰু একো কৰা নাছিলোঁ তথাপিও ইয়াৰ ডাল চাওক মেলিছে মানে এসময়ত ভোট জলকীয়া হওক বা বিলাহী হওক এইবিলাক গছে নিজে ডাল মিলে এয়া চাওক এই বিলাহীবিলাক হ'ল কণ বিলাহী কণ বিলাহীততো মই ক'তো ডাল ভঙা নাই বা ছিঙা নাই তথাপিও কেনেধৰণে ডাল মেলিছে যেতিয়া সময় আহে তেতিয়া নিজে আহি যায় এই থ্ৰী জি ফ'ৰ জি কাটিং কৰি পেলাই আপোনাক দেখুৱাই এনে অযথা টাইমবিলাকহে বৰবাদ কৰা হয় ডাঙৰ খেতিয়কে কিন্তু থ্ৰী জি ফ'ৰ জি টু জি কাটিং নকৰে যে যোনে পাঁচ হাজাৰ দহ হাজাৰ বিছ হাজাৰ লগাই সিহঁতে সেই কাম নকৰে কিন্তু সেই এ এটা এজোপা বা দুজোপা গছ লগোৱাই বিলাকে এই ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে এইবিলাক করা দেখা যায় কিন্তু এইটো এই লাগিব লাগিব কোনো নাই যদি আপনাদেরকে এটা বা দুটা গছ লোল ওপর যদি পিঞ্চিংটুকু তেতিয়া অল্প ফুনকালে গ্রোথ হয় কিন্তু ওভারঅল যদি সাবলে যায় একে হয়ে যায় বিলাকৰ গ্রোথ পিছত গৈ পেলাই এই গছর গ্রোথ আৰু এই গছর গ্রোথত আপুনি কিবা ডিফারেন্স দেখিছে নেকি এইটো আগটুকু ভঙা আছিলে এইটো সব সেই গছৰ গছটো ৰখি গৈছিলে ডাল মেলি মেলিছে সঁচাকৈ কিন্তু গছটো গছটো ৰখি গৈছিলে কিন্তু এইটো চাওক ওপৰত যিমান বৃদ্ধি হৈছে তলৰ পৰা সিমানেই ডাল মেলিছে এনেদৰে আপোনালোকে ভোট জলকীয়া যদি টাবত বস্তাত আপুনি লগাব বিচাৰিছে বেছি নহয় আপোনালোকে বাৰ ইঞ্চিৰ ওপৰত টাবত লগাব লাগিব আৰু এনেদৰে যদি চাউলৰ বস্তাত পঁচিছ কেজিৰ বস্তাৰ দুটা পেকেট বনাব পাৰে পলি মানে পলিবেগ বা আপোনালোকে চিমেণ্টৰ বস্তাত এটাত দিব পাৰে বা এনেধৰণে গামলাত আপোনালোকে এটা গামলাত এটাকৈ লগাব পাৰে বা এটা সেইটো বাল্ডিঙত চাওক এইটো বাল্ডিঙত মই এটা লগাইছোঁ আৰু মাটিটো কিমান দিছোঁ চাওক এতিয়া মই প্ৰায় ফিফটি পাৰ্চেণ্টেই মাটি দিছোঁ এতিয়া মই ইয়াক আকৌ টুৱেণ্টি পাৰ্চেণ্ট মাটি দিম মানে কি হয় যিমানেই গছবিলাক বাঢ়ি আহিব তাৰ ওপৰত মই মাটি খাৰুৱা মাটি অলপ অলপকৈ দি থাকিবলৈ চেষ্টা কৰোঁ য'ত মিক্স থাকিব আপোনাৰ গোবৰ কেঁচু খাৰ বনমিল হৰ্ণ মিল বা এনেকুৱা টাইপৰ যিবিলাক অৰ্গেনিক মেন থাকে সেইবিলাক দিবলৈ চেষ্টা কৰোঁ এয়া চাওক এইটো আপোনাৰ বুগনবেলিয়া হয় এইটো বুগনবেলিয়া এইটো বুগনবেলিয়া মই নিজে প্ৰস্তুত কৰা এইটো এটা ফ্লাৱাৰ হয় চিনি পাই আপোনালোকে নিশ্চয় এইটো চাওক এইটো এটা হেৰিত প্লাণ্ট হয় এনেধৰণে মই প্ৰতি বছৰে আপোনালোকে জানে যে ভোট জলকীয়া পুলি লগাওঁ নাৰ্চাৰীতে পুলি প্ৰস্তুত কৰি লওঁ আৰু পুলিও বিক্ৰী কৰোঁ কিন্তু এই যিবিলাক আছে এইবিলাক মই কেৱল ঘৰত খাবৰ কাৰণে দুই চাৰিটা পুলি লগাইছিলোঁ তাৰে এটা সৰু ভিডিঅ' আপোনালোকৰ মই প্ৰস্তুত কৰিলোঁ মই এতিয়ালৈকে কোনো ধৰণৰ ইয়াত ৰাসায়নিক সাৰ প্ৰয়োগ কৰা নাই আৰু ৰাসায়নিক সাৰ প্ৰয়োগ নকৰাকৈ এইবিলাক যিহেতু কৰিম ইয়াত মই কিন্তু ধৰক নিম কেক বা বনমিল তেনেকুৱা টাইপৰ সাৰবিলাক প্ৰয়োগ কৰিম ইয়াকে দেখুৱাই আজিৰ মোৰ এই সৰু ভিডিঅ'টো সমাপ্ত কৰিলোঁ ভিডিঅ'টো কেনে লাগিল নিশ্চয় জনাব ধন্যবাদ জয় আই